আপোনালোকৰ মুম্বাইত মহা গঠ বন্ধন বৈঠক হৈছে দুদিনীয়া, কিন্তু অসমত দেখা গৈছে যে অখিল গগৈ এটা কথা কৈছে আপোনালোকৰ লগত তেওঁলোকৰ মত মিলা নাই। আমি ইতিমধ্যে 12টা ৰাজনৈতিক দলে আনুষ্ঠানিক ঘোষণা বাকী আছে, আমি 12টা দলে যে ইণ্ডিয়াৰ অংশীদাৰ সেই কথা ইতিমধ্যে আমি দিল্লীত কথা পাতি নিশ্চিত কৰিছোঁ। ইয়াত কোনে ক'ত কি কৈ আছে সেইখিনি কথা মই ইমান চাবলৈও সময় পোৱা নাই, কাৰণ আপোনালোকে জানে মই বাগানে বাগানে ৰাতিপুৱাৰ পৰা ৰাতিলৈকে ঘূৰি আছোঁ। কিন্তু আমি ইণ্ডিয়াৰ নতুন এটা যিটো ধাৰা আমি গোটেই দেশত হৈছে সেই ধাৰাটোত আমি 12টা দল বিৰোধী দল আমি আছোঁ আৰু আমি একেলগে থাকিম। আৰু ইয়াত যিমান বতাহ ধুমুহা হওক এই সম্বন্ধ আমি সম্পূৰ্ণ আন্তৰিকতাৰে চেষ্টা কৰিছোঁ যাতে শক্তিশালী হৈ যায়। মই দেখিছোঁ কালি পীযুষ হাজৰিকা ডাঙৰীয়াই কৈছে যে আমাৰ দলপতি ডাঙৰীয়াৰ কাপোৰ খুলি দিব। এই কাপোৰ খোলা যিটো সংস্কৃতি, এইটো সংস্কৃতি বুলি ক'ব নাই, অপসংস্কৃতি। বস্ত্ৰহৰণ, বস্ত্ৰহৰণৰ কথা কৈছে অসম চৰকাৰ মন্ত্ৰী। বস্ত্ৰহৰণ ইতিমধ্যে হৈছে বুলি আমি বাজপেয়ী ভৱনৰ পৰা খবৰবিলাক পাই আছোঁ। এতিয়া বাজপেয়ী ভৱনত বিজেপি মহিলা নেত্ৰীয়ে কৈছে মহিলাবিলাক সাৱধানে থাকিব লাগে, সন্ধ্যা সময়ত বাজপেয়ী ভৱনলৈ যাব নালাগে। কিন্তু মই পীযুষ হাজৰিকা ডাঙৰক আজি কৈ দিছোঁ বিৰোধী দলৰ প্ৰতিটো আপুনি বস্ত্ৰহৰণ কৰাটো বহুত দূৰৰ কথা। আপুনি অসমৰ যিকোনো এজন মানুহৰ গাত হাত দি চাওক, আপুনি যিকোনো এজন মানুহৰ গাত হাত দি চাওক আৰু তাৰপাছত আপুনি মনত পেলাব মোলৈ যে বস্ত্ৰহৰণ যেতিয়া দুশাসনে কৰিছিলে ভীমে তেওঁ ৰক্তপান কৰিছিল। আমি ৰক্তপান নকৰোঁ, আমাৰ ইয়াত কোনো ভীম বকাসুৰ আমি আমাৰ ইয়াত নাই। কিন্তু বস্ত্ৰহৰণকাৰী দুশাসনৰ অসমত জেগা নাই। অসমৰ মানুহে এই নতুন প্ৰজন্মই দুশাসনক কেতিয়াও জেগা নিদিয়ে আৰু সন্মান নিদিয়ে। অসম বিধানসভাৰ বিৰোধী দলৰ প্ৰতি এটা গণতান্ত্ৰিক মৰ্যাদাসম্পন্ন পোষ্ট বিজেপিৰ কৃপাত দেৱব্ৰত শইকীয়া বিৰোধী দলপতি হোৱা নাই। অসমৰ ৰাইজে কংগ্ৰেছক দ্বিতীয় সৰ্ববৃহৎ দল হিচাপে বিধানসভাত স্বীকৃতি দিয়াৰ কাৰণে দেৱব্ৰত শইকীয়া বিৰোধী দলপতি হৈছে। এই বস্ত্ৰহৰণ যি পীযুষ হাজৰিকাই কৰিম বুলি কৈছে সেয়া অসমীয়া জাতিৰ যি বিৰোধী সত্তা আৰু বিৰোধী কণ্ঠ সেই কণ্ঠৰ বস্ত্ৰহৰণ কৰিম বুলি কৈছে। সেয়া দেৱব্ৰত শইকীয়াৰ ব্যক্তিগত আক্ৰমণ নহয়, সেয়া বিৰোধী সত্তাৰ প্ৰতি ভাবুকি। এগৰাকী জনপ্ৰিয় গায়ক আগদিনাখন ৰাতি বিজেপিৰ লগত ফটো মাৰে, পিছদিনাখন ৰাতিপুৱা এটা জাতীয় দলক গালি পাৰে। অসমৰ মানুহে চকুত কাপোৰ বান্ধি থকা নাই, অসমৰ মানুহে সাৰ পাই আছে, অসমৰ মানুহ সিংহৰ দৰে বহি আছে, গুজৰি গুমৰি উঠা নাই। ইমান দুঃসাহস নকৰিব, ইমান দুঃসাহস নকৰিব। বহু নেতা অসমৰ ৰাইজে পাতিছে, মূৰত উঠাই লৈছে আৰু বহু নেতাক অসমৰ ৰাইজে ঠেকেচি থৈছে। চাহ বাগিচাত আপুনি মানুহ গন্তি কৰি আছে, আপুনি মোক লাইভ টেলিকাষ্ট কৰিবলৈ কৈছে, আপোনালোকৰতো চেনেলৰ গাড়ী বাগানে বাগানে আমাৰ লগত ঘূৰি আছে। আপুনি মোক কিয় ক'ব লাগে? আপুনি চেনেলবিলাকক কওক যোনে আপোনালোকক ভাল পায়, যিকেইটা চেনেল আপোনালোকৰ লগত আছে কওক যে ভূপেন বৰা ক'ত গৈছে, কি খাইছে, ক'ত শুইছে, ক'ত বহিছে খবৰ লওক। বাগানৰ মানুহৰ চকুপানী আমি মুচিছোঁ, বাগানৰ মানুহৰ চকুপানী নোলোৱা ব্যৱস্থা আমি কৰিম। আৰু কেইটামান পৰিয়ালৰ যি অবাধ সম্পত্তি বৃদ্ধি পাইছে, বাগানৰ পাছত বাগান কিনিছে, হোটেলৰ পাছত হোটেল কিনিছে, স্কুলৰ পাছত স্কুল খুলিছে, চেনেলৰ পাছত চেনেল খুলিছে, আজি মই অসমৰ ৰাইজক ৰক্ষাবন্ধন মোৰ ভণ্টিসকলৰ নামত এই দিনটোত মই আজি ৰাইজক কৈছো যে এছ আই টি গঠন কৰি এই সম্পত্তি আয়তকৈ যি উপাৰ্জনতকৈ যি সম্পত্তিৰ পাহাৰ গঢ়িছে এই সম্পত্তি ঘূৰাই লোৱা হ'ব, এই সম্পত্তি অসমৰ মানুহৰ ৰাজভঁৰাললৈ অনা হ'ব।
এয়া মই আজি অঙ্গীকাৰ লৈছো আৰু তেও আৰু এটা কথা কৈছে যে কংগ্ৰেছে আসলতে নিজৰ কাৰ্যালয়টো বনাব নোৱাৰিলে হয় আমি কাৰ্যালয় বনাব নোৱাৰিলো হয় আমি কাৰ্যালয় বনাব নোৱাৰিলো আমি গুৱাহাটীত কোনখনক আমি কাৰ্যালয় বনাব নোৱাৰিলো কিন্তু জোট আহি পেলাই মুদি ডাঙৰিয়া বিহু চাইছিলে সেই ষ্টেডিয়াম আমি বনাইছো যিখন দলঙৰ ওপৰেদি মুদি ডাঙৰিয়াৰ বন্দে এক্সপ্ৰেছ বন্দে ভাৰত ৰেলখন পাৰ হৈ আহিছে সেই দলং আমি সাজিছো যিখন দলঙেদি তেজপুৰৰ ফালে আমাৰ অসমৰ বৰ্তমান বিজেপি নেতাসকল যায় সেই দলং আমি সাজিছো অসমৰ আন্তঃগাঁথনি আমি নিৰ্মাণ কৰিছো বুনিয়াদৰ নামত অসমৰ ভাগিচকা স্কুল ৰিপেয়াৰিং কৰিছো অসমৰ স্বাস্থ্যখণ্ড আজি যিমানকেইখন মেডিকেল কলেজৰ ফিটা কাটিছে সেই মেডিকেল কলেজৰ বীজ আমি ৰোপণ কৰিছো আমি অফিচ বনোৱাত জোৰ দিয়া নাছিলোঁ আমি অফিচ ৰং কৰাত জোৰ দিয়া নাছিলোঁ আমাৰ অফিচটো দেখিবলৈ বেয়া কিন্তু মানুহবিলাকৰ অন্তৰখন ভাল আমাৰ অফিচৰ পৰা দুৰ্গন্ধ ওলোৱা নাই আমাৰ অফিচৰ ওপৰ মহলাৰ কথা আমাৰ অফিচৰ ওপৰ মহলাত কি কি হয় আমাৰ দলৰ কোনো কৰ্মী আজি টিভিত ক'বলগীয়া হোৱা নাই যে মই ওপৰ মহলাত পইচা দিছিলোঁ মই 3 লাখ টকা উঠাওঁ 50,000 মই ৰাখোঁ বাকী বাজপেয়ী ভৱনৰ ওপৰ মহলাত থকাসকলক দিওঁ এনেকৈতো আমাৰ